গুড মর্নিং সকলকে পুনৰ স্বাগতম জনাইছো মোৰ অন্য এটা ভিডিঅলৈ। আজি গুৱাহাটীৰ তৃতীয় দিন আৰু আমি আজি ফেন্সি বজাৰ যাম। এতিয়া গোটেই ৰাইজ ৰেডি হৈ আছে আৰু কালি যোৱাকালি আমি বেলেগ এখন হোটেললৈ আহিলোঁ আৰু শ্ৰীৰম হোটেল এখন পল্টন বজাৰত আছে আৰু আমাৰ ওচৰ হ'ব কাৰণে পল্টন বজাৰলৈ আগবাঢ়িলোঁ গণেশগুৰিৰ পৰা। এটা ৰেডিনে ৰেডি ওৱান টু থ্ৰী গো তো বেটা ৰেডি। তাৰপিছত এইটো কিমান? 50 টকা কি লাগে? 50 এভৰিথিং এভৰিথিং আইটেম 50 চপ্পল কিমান? কিমান কিমান? 150 গরমত পিন্ধি আরম পাব। কম নহয়, কম নহব। এইটো কেনেকে ভাগ? কেনেকে 20 টকা কিয় ভাগ? 10 দেখো এভাগ দিও, কালা নিমখ চিমখ মাৰি ধুনীয়াকে দিও, ঝাল চাল দি দিও। কি দিছে এইটো? কি দিলে? নিমখ, নিমখ দিলে। টেষ্ট কৰিম কিয়? এইটো হ'ল আপোনাৰ হেৰি, কি বুলি কয়, উমানন্দ যোৱা জাহাজ ঘাটটো, ফেৰী ঘাট দেখিছে গুৱাহাটী। এয়া ব্ৰহ্মপুত্ৰ আৰু এইটো ঘাটটো। আমি এতিয়া খোজকাঢ়িকৈ গৈ আছোঁ, বেটা উঠি গৈ আছে মোৰ ওপৰত। বেটা তুমি উঠি গৈ আছা, মজা লাগিছেনে? আমি এতিয়া তাৰকাগৃহ গৈ আছোঁ। এতিয়া তৰা চাবলৈ গৈ আছোঁ, কৈ দিয়া তৰা চাবলৈ গৈ আছোঁ। আমি বৰ্তমান আছোঁ তাৰকাগৃহ, তাৰকাগৃহ এইফালে। এটা তৰা চাবানে? হে, আমি এতিয়া তাৰকাগৃহত আছোঁ। এইফালে ওপৰত দেখাব মেইন গোটেই বস্তুটো। তাৰপিছত এয়া হ'ল ৰেষ্টুৰেণ্টৰ দামী দামী সজাই থোৱা তন্দুৰী চিকেন আৰু কিবা কিবি আৰু দামী দামী মাংস আৰু ইয়াৰ ৰুমালী ৰুটি। দেখি লোভ লাগিলে আৰু টেষ্ট কৰোঁ বুলি সোমালোঁ। খাবলৈতো আমাৰ পেট ভৰিবলৈ বহুত খাব লাগিব, তো গোটেই টেষ্ট কৰিবলৈ আমি সোমালোঁ। এতিয়া আমি ৰুমালী ৰুটি খাম। ৰুমালী ৰুটি এইটো ৰুমালী ৰুটি আৰু লগত কি ডাল পায় আৰু চিকেন টিক্কা আহি আছে। আমাৰ চিকেন টিক্কা বনাই আছে এইফালে, তো গতিকে চাওঁ। এইটো কেনেকুৱা পাইছ? ফাৰ্ষ্ট টাইম এক্সপিৰিয়েঞ্চ কি ৰুমালী ৰুটি? ফাৰ্ষ্ট টাইম। কিমান লাগিছে? ভাল লাগিছে। শুনানে? খাবই পৰা নাই। দুপৰীয়াৰ ৰুটিৰে দিলে পাতে